নমস্কাৰ বন্ধু বান্ধৱীসকল প্ৰথমতে স্বাগতম জনাইছোঁ আপোনালোকৰ মৰমৰ ইউটিউব চেনেল আসাম টিউটৰিয়েল চেনেললৈ তো বন্ধু বান্ধৱীসকল আপোনালোকৰ বাবে বহুত ভাল খবৰ কাৰণ ITBP অৰ্থাৎ ইণ্ডো টিবেটান বৰ্ডাৰ পুলিচৰ ফালৰ পৰা হেড কনষ্টেবলৰ পদ মুকলি হৈছে প্ৰায় 158 পোষ্ট মুকলি হৈছে নতুন সো আপোনালোকে ইয়াৰ বাবে কোনসকল ল'ৰা-ছোৱালী আবেদন কৰিব পাৰিব লগতে কোন তাৰিখৰ পৰা অনলাইন আবেদন আৰম্ভ হ'ব সকলো তথ্য আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে গম পাব সো আক ভিডিঅ'টো আৰম্ভ কৰোঁ সো এইখন অফিচিয়েল নোটিফিকেশনছ ITBPৰ ফালৰ পৰা সো ইয়াৰ কাৰণে এইটো পদ হল গ্ৰুপ সি পোষ্ট হয় আৰু ইয়াৰ কাৰণে দৰমহা নিৰিখ দিছে 25500 ৰ পৰা 81100 লৈ সো ইয়াৰ কাৰণে পদবোৰ এইখিনি সো টোটাল পদ মুকলি হৈছে 158 সো মেলৰ কাৰণে 135 সো আনৰিজাৰ্ভৰ কাৰণে 55 SC কাৰণে 22 ST কাৰণে 20 OBC কাৰণে 24 EWS ৰ বাবে 14 সো টোটাল 135 মেল ক্যান্ডিডেটৰ বাবে পদ মুকলি হৈছে আৰু যিবিলাক ফিমেল হয় সো তেওঁলোকৰ আনৰিজাৰ্ভ কাৰণে 10 SC কাৰণে 4 ST কাৰণে 3 OBC কাৰণে 4 EWS কাৰণে 2 সো টোটাল 23 পদ মুকলি হৈছে ফিমেলৰ কাৰণে হেড কনষ্টেবল সো মেল ফিমেল টু টাইম লগ লগাই 158 টোটাল পোষ্ট সো আৰু লগতে হেড কনষ্টেবল পদ মুকলি হৈছে যিবিলাক ল'ৰা-ছোৱালী ITBP ইতিমধ্যে চাকৰি কৰিছে তেওঁলোকৰ বাবে পদ মুকলি হৈছে 90 টোটাল 90 পদ সো আনৰিজাৰ্ভ কাৰণে 74 SC কাৰণে 8 আৰু ST কাৰণে 8 সো টোটাল 90 পদ মুকলি হৈছে যিবিলাক ল'ৰা-ছোৱালী ITBP ইতিমধ্যে চাকৰি কৰি আছে ITBP সাৰ্ভিং পাৰ্সনেল সো ইয়াৰ কাৰণে আবেদনৰ মাসুল 100 টকা লাগিব যিবিলাক ফিমেল ক্যান্ডিডেট হয় তেওঁলোকৰ আবেদন মাসুল নালাগে লগতে এক সাৰ্ভিসম্যান SC ST হয় সো তেওঁলোকৰ আবেদন মাসুল নালাগে সো এডুকেশন কোৱালিফিকেশন হেড কনষ্টেবল ফুডিছে যে বয়সৰ সময়সীমা 18 ৰ পৰা 25 ইয়াৰ্স লগতে SC ST OBC এক সাৰ্ভিসনৰ বাবে এজ ৰিলেক্সন দিয়া হ'ব এডুকেশন কোৱালিফিকেশন আপোনালোকৰ 10+ অৰ্থাৎ হাই সেকেন্ডাৰী পাস কৰিব লাগিব সো ইয়াৰ কাৰণে আপোনালোকৰ এটা টাইপিং টেষ্ট থাকিব যেটো আপোনালোকে 1 মিনিট 35 ওয়ার্ডস টাইপিং কৰিব লাগিব সো গতিকে আপোনালোকৰ কম্পিউটাৰ নলেজ থাকিব লাগিব নেক্সট যিবিলাক ল'ৰা-ছোৱালী ITBP চাকৰি কৰিছে সো তেওঁলোকৰ বাবে আপোনালোকৰ বয়সৰ সংখ্যা 35 ইয়াৰ্স বয়সলৈ লগতে এডুকেশন কোৱালিফিকেশন 10+2 আৰু কম্পিউটাৰ নলেজ থাকিব লাগিব সো এই আবেদন আপোনালোকে অনলাইন মাধ্যমেৰে আবেদন কৰিব লাগিব অনলাইন মোড সো এই ওয়েবসাইটটোত আপোনালোকে গৈ অফিচিয়েল ওয়েবসাইট ইয়াতে অনলাইন আবেদন কৰিব পাৰিব সো ইয়াৰ কাৰণে অনলাইন আবেদন আৰম্ভ হ'ব 8 জুনৰ পৰা 8 জুনৰ 1 বজাৰ পৰা 7 জুলাই ঠাইলৈ থাকিব 12 বজালৈ 11:59 সো আশা কৰো বন্ধুসকল ভিডিঅ চাই ভালদৰে আপোনালোকে বুজি পাইছে যদি আপোনালোকে বুজি পোৱা নাই কমেন্ট সেকশনত কমেন্ট কৰি জনাবলৈ আশা ৰাখিছো সো আজিলৈ মানে ধন্যবাদ